আকাশ জিলিকে ও মন জিয়া থুপি থুপি তৰা ও মন জিয়া তাৰ মাজত জিলিকে জোনে মন জিয়া ও মন জিয়া কংসৰ ভনীয়েক দৈৱকীৰ বিয়া অঘ ঐ সেনাপতি ধৰি বক ঐ সেনাপতি বসুদেৱ দৈৱকীৰ বিবাহ কাৰ্য সম্পন্ন হৈছে। এতিয়া যোৱা তোমালোক নিজ নিজ কৰ্তব্যত হোৱাগৈ অগ্ৰসৰ। মহাৰাজ আহিবৰ সময় হৈছে। ঐ সেনাপতি কালকেতু মহারাজ বসুদেৱ দৈৱকীৰ বিবাহ কাৰ্য সম্পন্ন হৈছে অতি সুকলমে অতি মাংগলিকভাৱে। হয় মহাৰাজ। আজি কংসৰ গৌৰৱ মথুৰাৰ চতুৰ্দিশে জ্বলি উঠিছে কালকেতু। এই সকলোবোৰ আপোনাৰে প্ৰাপ্য মহাৰাজ। নহয় কালকেতু মহাৰাজ, এই সকলোখিনি তোমাৰ বাবে সম্ভৱ মহাৰাজ। তোমাৰ ৰাজভক্তি ইমান প্ৰশংসনীয় যে যাৰ বাবে কংসৰ গৌৰৱে আজি সীমাত্ৰি লংঘিছে মহাৰাজ। কিন্তু কালকেতু কন্যাদান যে কিমান মৰ্মান্তিক আজিহে বুজিছো মই। এই নিষ্ঠুৰ কংসৰ আজি হৃদয়ৰ কোনোবাখিনিত কিহে যেন কৰিছে আঘাত। দুখ নকৰিব মহাৰাজ, এই যে জগতৰ চিৰন্তন ৰীতি, সূত্ৰ হলে পৰৰ কন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ। তথাপিতো কালকেতু মহাৰাজ বুজনি নলয় আজি অবুজ মনে। দৈৱকী যে মোৰ প্ৰাণ, দৈৱকী যে মোৰ নয়নৰ মণি কালকেতু মহাৰাজ। তাইক আজি পঠিয়াই সৌদূৰ দূৰলৈ কিবা দৰে থাকিম মই এই শূন্য কাৰেঙত কালকেতু মহাৰাজ। শুনা শুনা কালকেতু, মাংগলিক উৰুলি ধ্বনি বাজিছে সঘনাই। শেষ হ'ল বসুদেৱ দৈৱকীৰ বিবাহ কাৰ্য। হয় মহাৰাজ।
দাদা দাদা নেকান্দিবি আয় আজি তোর পরম আনন্দর দিন আজি তোর পরম সৌভাগ্যৰ দিন দৈপকী তোৰে শুভ ক্ষণত বিষাদৰ চকুৰ পানীৰে কলুষিত নকৰিবি ভগ্নী নেকান্দিবি বসুদেৱ মহারাজ মহাৰাজ নহয় বসুদেৱ মিত্ৰ বুলি মোক কৰা সম্বোধন মিত্রবর মোৰে আজলি ভনীতি দৈপকীক আজি সন্তে অৰ্পণ কৰিলো তোমাৰ হাতত ছায়া আৰু কায়া যে সম্বন্ধ থাকে যেন দুয়োটি প্ৰাণী সদায় একেটি হৈ বসুদেৱ মহারাজ অতিকে আজলি তাই পদে পদে কৰিব পাৰে শত দুখ শত অপৰাধ ক্ষমাই ভূষণ মানি নিজৰ ধাংকিনী স্বৰূপে শত দুখ শত অপৰাধ তুমি কৰিবা মৰ্যাদা আদেশৰ নকৰো উলংঘন মহারাজ আদেশ নহয় বসুদেৱ এয়া মোৰ অনুৰোধ দৈপকী দাদা উচ্চ বংশৰ দোষিতা তই এই কংসৰ স্নেহৰ ভগ্নী এটা কথা তই সদায় মনত ৰাখিবি দাদা পতি ব্ৰহ্মা পতি বিষ্ণু পতি তিৰুতাৰ আচলৰ ধন দেৱতাৰ দৰে কৰিবি জ্ঞান পালিবি আদেশ স্নেহ প্ৰীতি সম্ভাষণ তই সকলোকে জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সযতনে দাদা দৈপকী দাদা পালিম সযতনে সেই বিজয়ৰ বেলা হেবে মোক আশীৰ্বাদ কৰা দাদা আশীৰ্বাদ কৰা আশীৰ্বাদ কিনো দিমাহি ভক্ত হৃদয়েৰে অভকা তাতাৰে তথাপি মই হিয়া উচাৰি দিছো আশীৰ্বাদ তহঁতৰ যুগ্ম জীৱনত যেন হৰা গৌৰী সৰ্বসতী উঠ ভনীতি উঠা বসুদেৱ কালকেতু মহারাজ ৰথ ৰথি হয় হস্ত্ৰী সম্বন্ধিতে অশেষত যৌতুক সম্ভাৰ সকলো প্ৰস্তুত নে সকলো প্রস্তুত মহারাজ আজি মই নিজেই ৰথৰ বাগচৰি ধৰি বসুদেৱ দৈপকীক আগবঢ়াই থৈ আহিম সৌ গকুলৰ মাজমজিয়াত সুৰকাৰীগণ মাংগলিক উৰুলি ধ্বনিৰে বসুদেৱ দৈপকীক জনোৱা বিদায় সম্ভাষণ বলা বসুদেৱ দাদা নেকান্দিবি আই অকস্মাত শস্য শুনো শূন্য গগনত শুভ দিনে শুভ ক্ষণে ঘটে নেকি অমংগল নাই নাই ই মোৰ মনৰ দুৰ্বলতা বল ভনীতি বলা বসুদেৱ সাবধান সাবধান কংস
আজি দৈৱকীৰ বিয়াপতি মহাসমাৰোহেৰে আপোন পাহৰা আজি মূৰ্খ কংস তই স্নেহৰ ভগ্নীটোৰ সেই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অবলীলাক্ৰমে নাই নাই মৰণৰ দিনটো দুৰন্ত সুৰ চমু চাপি আহে দিনে দিনে তাৰে আজি অপূৰ্ব সূচনা তাৰে আজি অপূৰ্ব সূচনা নাই নাই মিছা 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 মনত পেলা মূৰ্খ কংস মনত পেলা সেই ধূৰ্যতীৰ বৰ এই মিছা সঁচা অতি সঁচা মনত পৰিছে সেই ধূৰ্যতীৰ অভিশাপ অনন্ততে আপোন পাহৰা হৈ আজি পাহৰিছো নিজৰে ভূত ভৱিষ্যত সাৱধান কৰি দিছে মোক আকাশী বাণীয়ে সোঁৱৰাই দিছে মোৰ কৰ্তব্য নিজৰ কালকেতু মহারাজ কালকেতু আজও আসু পারিব আদেশ ঘুরুয়া বিজুলি বেগেরে তব তীক্ষ্ণ তরুয়াল আনন্দ উন্মত্ত প্রজা প্রলক লরি ভাল মহারাজ মিত্র মোর কোনো নাই শত্রু চতুর্দিকে মাথ শত্রু বধ করা চাকে যতে পোৱা আৰু শুনা কালকেতু মহারাজ বলিয়া দতাল হাতি আনি তুৰন্তে জোৰে জোৰে মেলি দিয়া প্ৰজাৰ সমুদ্ৰত আনন্দৰ উৎসৱ হওক আজি ধ্বংসৰ ধুমুহা কালকেতুৱে যিহকে বিচাৰি আছিলে তাকেই আজি পাইছে হাতৰ মুঠিত সুবৰ্ণ সুযোগ আজি মোৰ মেলিছে ভাগ্যত দানৱপাত মামুৰ তৃপ্ত গণৰ অতিৰপাত বজ্ৰপাত বিঘিনি ঘটাই মথুৰাৰ ভাগ্যলিপি হাতে তুলি তীক্ষ্ণ তৰোৱাল বাল্য বিদ্ধ নকৰি বিচাৰ বধ কৰিম সকলোকে গছকি আৰু তাৰ পাছত চাম ভালদৰে পিকাচিৰ গৰ্ভজাত অষ্টম সন্তানে কিবা দৰে বিঘিনি ঘটাই মহাৰাজৰ সাৱধান মথুৰা বাকী প্রলয় মহা প্রলয় বখৰে নতুন মিতিৰ মোৰ আৰু স্নেহৰ ভগৰী মোৰ দৈৱকী দাদা ভৱিষ্যত ভাগ্যলিপি মোৰ কাংপতি শুনিলি নহয় যে মিলন বান্ধোনেৰে আজি তোমালোক দুয়োকে বান্ধিলো সেই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতেই কংসৰ মৰণ জিহিয়া ভৰা আনন্দময় কৰিলো প্ৰদান তাৰেই আজি সুন্দৰ প্ৰতিদান
কি কৰিবা বসুদেৱ? অমৃতত গৰাল উঠিল গৰাল। বেশ কথা, সেয়ে হব নহব অন্যথা। কিন্তু এই কংসৰ মৰণ জানো ইমান সহজ? নাই, স্নেহ মমতা ত্যাগ যতম মানে বিখৰ্চিলো সকলোবোৰ এই মুহূৰ্ততে। সমন্ধৰ নাক পাক মই দিনো তলিয়াই খৰ্বঘাতে তৈপকীক হত্যা কৰি মুক্ত হ'ব খোজা মোৰ মৃত্যুৰ দুৱাৰ থম ৰুদ্ধ কৰি চিৰকাললৈ। দৈপকী, কোৱা দাদা, কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি? কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধ ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় কলংক সানিছা দাদা? কিয়? পিশাচী, নাই তোৰ কোনো অপৰাধ, নাই তোৰ কোনো অপৰাধ। অপৰাধীনো সে কোনো এই মথুৰাৰ প্ৰজা। যত মানে অপৰাধ এই কংসৰ। নে কি কোৱা বসুদেৱ? কোনে জানে, কোনে কৰে কিবা অপৰাধ? কবলৈ কিবা আছে মোৰ, কলে জানো শুনিবা তুমি? ৰজা তুমি সৰ্বশক্তিমান, সকলো কৰিব পাৰা নিজ ইচ্ছামতে তোমাৰ। সেই গৰ্বতে গৰ্বিত আজি তোমাৰ শিৰেহ হিমাদ্ৰী লম্বিছে। হত্যা কৰি ভগিনী নিজৰ মৰণকো তুমি ৰাধা ৰুধিব খুজিছা। পৰিহাস মোক কৰিব নালাগে বসুদেৱ। তোমাৰ কথাই সঁচা। ৰজা মই সৰ্বশক্তিমান, যেনে ইচ্ছাবোৰ তেনে বিধান। দৈপকীক কৰিম সংহাৰ, তাৰ পাছত চাম্ভাল তৰে পিশাচীৰ গৰ্ভজাত অষ্টম সন্তানে কিবা দৰে কৰিব পাৰে এই কংসক নিধন। সাজু হ দৈপকী, মৃত্যুদণ্ড তোক দিও উপহাৰ। শান্ত হোৱা মহাৰাজ, শান্ত হোৱা বসুদেৱ, শান্ত হোৱা মহাৰাজ, বসুদেৱ, শান্ত হোৱা। বাধা মোক নিদিব বসুদেৱ। বাধাতে হওক নিদিবাতে। সাজু আছো দাদা প্ৰত্যেক মুহূৰ্ততে। কিন্তু দাদা ধুৰুপ জানিবা, বীৰ তুমি সৰ্বশক্তিমান। তথাপিতো আজি দেখা পাই সন্মুখত আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা। জীৱা দৰে কপিছা ভয়ত এই দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় দেই। দাদা, সঁচা কথা মহাৰাজ। হয় যদি মৃত্যু মোৰ স্বামীৰ আগত, তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক মই হাঁহি মুখে কৰিম প্ৰাণ। সঁচা কথা মহাৰাজ, এনে কাৰ্য অতি অশুভ। নাৰী হত্যা, ভগিনী হত্যাৰে কলংকৰ কালিমা সানি ক্ষত্ৰিয় ৰখি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা ধৰণী। এনে কাৰ্য কৰা যদি নিজ ইচ্ছাতে তোমাৰ
নলব তোমাৰ নাম লাজতে ঘৃণাতে। লাজতে ঘৃণাতে আৰু তাৰে ভয়ত সাপ পুহি কাষীৰ খুৱাই ৰাখি এই মূৰ্খ কংসই বীৰ বুলি জগতত দিব পৰিচয়। বঢ়িয়া বঢ়িয়া যুক্তি তোমাৰ, সীতাকাংক্ষী মৃত্য মোৰ। তুমি বসুদেৱ তাৰো আছে এটি সহজ উপায়। শিক্ষে ব্যক্ত কৰা। দৈৱকীও থাকিব জীয়াই, তোমাৰো ৰাজা একো অনিষ্ট নহব। কৰ জোৰে মই কৰিছো মিনতি, দিয়া দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান। অসম্ভৱ! দৈৱকীৰ প্ৰাণ ভিক্ষা দান মানে কংসৰ মৰণ, আৰু এই কংসৰ মৰণ মানে পিশাচীৰ প্ৰাণ ভিক্ষা দান। তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততেই ভূমিষ্ঠ হব, সেই মুহূৰ্ততেই এটি এটিকৈ আনি দিম মই তোমাৰ হাতত। হত্যা কৰি সিহঁতক নিষ্কণ্টক হবা তুমি আপোন পথত। পৃথিৱীৰ নতুন অতিথি সৰকৰ দেৱশিশু নিষ্পাপ, সিহঁতৰ প্ৰাণৰ বিনিময়ে জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন স্বামী, নাই প্ৰয়োজন। ভাবিছো বসুদেৱ পাৰিবাৰে প্ৰতিজ্ঞা পালিব, পাৰিবাৰে বিসৰ্জিব নিজ সন্তানৰ স্নেহ। যদি পাৰা তাত মোৰ নাই অলপো আপত্তি, তোমালৈ চাই দিব পাৰো এই পিশাচিক মুক্তি। শক্তিধৰ নৰপতি তুমি, প্ৰজা আমি আশ্ৰিত তোমাৰ। দুৰ্বল আমাৰ পৰাণ, প্ৰবল শক্তিৰে নিজ ঈশ্বৰে কাঢ়ি নিব পাৰা তুমি। জীৱা আছে সকলো আমাৰ, তথাপিও কওঁ শুনা ৰাজন, মিছা কথা মই নকওঁ কদাপি। প্ৰাণান্তেও মই প্ৰতিজ্ঞাৰ পৰা বিচলিত নহওঁ, নহওঁ, নহওঁ। বেশ তেন্তে এতিয়াৰ পৰা গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে নিজ সন্তানৰ চিহ্নশীৰ নিজকে কৰাগৈ প্ৰস্তুত। বুজক বুজক, আজি সকলোৱে বুজক কংসৰ শক্তি কিমান, কংসৰ ক্ষমতা কিমান। হাতের হাত এর নেরো নেরো নেরো
যা যা। ভগৱান তুমি অতি ওচৰতে দেৱী মহাৰাজ বসুদেৱ আহিছে আহক ভগ্নী এই নিষ্পাপ দেৱশুকুতি আজি মই কংসৰ হাতত তুলি দিম কংসই লাভ কৰিব আসুৰিক তৃপ্তি মই যেন কান্দিবলৈ পাহৰি গৈছো অন্তৰখন গোট মাৰি মোৰ শিলত পৰিণত হৈছে হস্তম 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 হেই হস্তম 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 মহারাজ ই আমার প্রথম সন্তান প্রথম সন্তান হয় মহারাজ ই আমার প্রথম সন্তান বসুদেৱ তৈপকীৰ গৰ্ভজাত প্ৰথম সন্তান কংসৰ ভাগিন কালকেতু মহারাজ কংস আজি মাতুল ইমান কোমল বসুদেৱ মহারাজ অতিকে ধৈৰ্যশালী তুমি কিন্তু বসুদেৱ এই প্ৰথম সন্তানৰতো মোৰ নাই প্ৰয়োজন দৈত্যপাণিৰ স্পষ্ট ঘোষণা আছে বসুদেৱ তৈপকীৰ অষ্টম সন্তানহে মোৰ প্ৰাণৰ বৈৰী গতিকে অনাশকত শিশু বধ কৰি মোৰ পাপৰ বোজা বহাই লওঁ কিয় লৈ যোৱা বসুদেৱ লৈ যোৱা তোমাৰ প্ৰথম সন্তানক দিবাগৈ উন্মাদিনী মাতৃৰ কোলাত মহারাজ আপোনাৰ আজিৰ এই সুব্যৱহাৰ দেখি মই অতি মুগ্ধ হলো আপোনাৰ আজিৰ এই সুব্যৱহাৰে বিবাহ কালৰ সেই দুৰ্ব্যৱহাৰ বিস্মৃতিৰ অতল গহ্বৰত যেন লুকাই পেলালে ভাল মহাৰাজ মই এতিয়া আহিছোহে কিন্তু মনত ৰাখিব বসুদেৱ জন্ম মাত্ৰই আনি দিবা অষ্টম সন্তানক ভাল মহাৰাজ কালকেতু মহারাজ তোমালোকে হয়তো ভাবা কালকেতু এই কংস নিষ্ঠুৰ কংস দয়াহীন কংস মমতাহীন কিন্তু তোমালোকে হয়তো নাজানা কালকেতু এই কংসৰো এখন হৃদয় আছে মৰম আছে স্নেহ আছে যাৰ বাবে বসুদেৱ তৈপকীৰ প্ৰথম সন্তানক মই মুক্তি কৰি দিলো মহারাজৰ উত্তম বিচাৰ কালকেতু মহারাজ পুনৰবাৰ দৈত্যপাণি কালকেতু দেৱৰ কিনাৰত আহিব লাগিছে
নারায়ণ নারায়ণ নারায়ণ। আহক দেবরখী, আসন গ্ৰহণ কৰি মোক আশীৰ্বাদ কৰক। মই তোমাক আশীৰ্বাদ কৰিব নোৱাৰো। কিয় দেবৰখী? আশীৰ্বাদ কৰি কোনে কাক কি কৰিব পাৰে? ই তোমাৰ ভুল ৰাজন। দেবৰখী, অৱশ্যে অৱশ্যে মৃত্যুজৰ সন্নিকট তাৰ বাৰু কি থাকে হিতাহিত জ্ঞান। দেবৰখী, পিছে ৰাজন, তুমি বহুদেৱ দৈৱকীৰ কি ব্যৱস্থা কৰিলা? আৰু বহুদেৱ দৈৱকীৰ প্ৰথম সন্তানৰ ব্যৱস্থা বা কি কৰিলা? অনাৱশ্যক কাৰণত মই ঘূৰাই পঠালো। অনাৱশ্যক? দেবৰখী, নারায়ণ নারায়ণ, তোমার যে কি ভুল রাজন। ভুল? রাজন, দেবতার চক্ৰান্ত অতি আশ্চৰ্যজনক। দেবতাৰ গণনা প্ৰথম সন্তান অষ্টম আৰু অষ্টম সন্তানে প্ৰথম হ'ব পাৰে। দেবৰখী, আপুনি কি ক'ব বিচাৰিছে মই ঠিক ধৰিব পৰা নাই দেবৰখী। প্ৰথম কেনেকৈ অষ্টম আৰু অষ্টম কেনেকৈ প্ৰথম হ'ব পাৰে মোক ভালদৰে বুজাই কওক দেবৰখী। কম ৰাজন কম, কবৰ বাবেইতো আহিছো। তুমি নাজানা ৰাজন, দেৱতাৰ চক্ৰান্তত প্ৰথম অষ্টম আৰু অষ্টমে প্ৰথম হ'ব পাৰে। দেবৰখী, ৰাজন, মোৰ হাতত থকা এই অষ্টদল ফুলপাহি লৈছো। ইয়াৰ কোনটো পাহি প্ৰথম আৰু কোনটো পাহি অষ্টম তুমি ধৰিব পাৰিছানে? মই ঠিক ধৰিব পৰা নাই দেবৰখী। মই গণনা কৰি দিছো, চোৱা। প্ৰথম, প্ৰথম, দ্বিতীয়, দ্বিতীয়, তৃতীয়, তৃতীয়, চতুৰ্থ, চতুৰ্থ, পঞ্চম, পঞ্চম, এয়া ষষ্ঠ, ষষ্ঠ, সপ্তম, সপ্তম, অষ্টম। অষ্টম, নারায়ণ অষ্টম। রাজন, এইবাৰ যদি আমি অষ্টমক প্ৰথম বুলি গণনা কৰো, চোৱা ৰাজন চোৱা। অষ্টম, অষ্টম, সপ্তম, সপ্তম, ষষ্ঠ, ষষ্ঠ, এয়া পঞ্চম, পঞ্চম, চতুৰ্থ, চতুৰ্থ, তৃতীয়, তৃতীয়, এয়া দ্বিতীয়, দ্বিতীয়। আৰু এয়া প্ৰথম। প্ৰথম। ৰাজন, প্ৰথম অষ্টম, প্ৰথম। অষ্টম প্ৰথম, প্ৰথম, প্ৰথম প্ৰথম, অষ্টম, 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 দেবৰখী। নারায়ণ নারায়ণ, ধীৰে ৰাজন ধীৰে। ক্ষণিকৰ দুৰ্বলতাত কৰ্তব্য কৰি পিছলৈ বিপদ এৰিব নাপায়। দেবৰখী, এতিয়া বুজিলা ৰাজন, প্ৰথম কেনেকৈ অষ্টম, অষ্টম কেনেকৈ প্ৰথম হ'ব পাৰে। দেবৰখী, আপোনাৰ কৃপাত দেৱতাৰ সকলোবোৰ চক্ৰান্তই ধৰা পৰিছে। দেবৰখী, এই বিপদৰ পৰা বাচিবলৈ মোক এটা উপায় দিয়ক দেবৰখী। উপায়? দেবৰখী, উপায়। উপায় ৰাজন? দেবৰখী, উপায়। উপায় দেবৰখী, উপায় আছে, উপায় আছে ৰাজন, উপায় আছে। নাৰায়ণ নাৰায়ণ। ৰাজন, শুনা এটি গোপন কথা। দেবৰখী। কালকেতু মহাৰাজ। নাৰায়ণ। কওক দেবৰখী। শুনা ৰাজন, তোমাৰ ইষ্ট মিত্ৰ বন্ধু বৰ্গ প্ৰজা বৰ্গ
মই জনাত সকলো তোমাৰ বিপক্ষে লিপ্ত দেৱৰখী আনকি তোমাৰ বৃদ্ধ পিতা উগ্ৰসেন মোৰ বৃদ্ধ পিতা উগ্ৰসেন অ ৰাজন তোমাৰ বৃদ্ধ পিতা উগ্ৰসেন তোমাৰ নকৰে মংগল কামনা দেৱৰখী তুমি পাষাণ হ'ব লাগিব ৰাজন তুমি কোমল হলে নহব মই পাষাণ হ'ম শুনা ৰাজন বসুদেৱ দৈৱকীক বন্দী কৰা বসুদেৱ দৈৱকীৰ প্ৰথম সন্তানকে আদি কৰি সকলো সন্তান তুমি বধ কৰা কৰিম দেৱৰখী বন্দী কৰা তোমাৰ বৃদ্ধ পিতা উগ্ৰসেন মই কৰিম দেৱৰখী প্ৰজাৰ ওপৰত তুমি উৎপীড়ন চলোৱা মই চলাম তুমি দেৱৰখী কোমল হলে নহব ৰাজন তুমি পাষাণ হ'ব লাগিব মই পাষাণ হ'ম দেৰি নকৰিবা ৰাজন বিলম্বই ঘটাব বিঘিনি দেৰি নকৰিবা ৰাজন বিলম্বই ঘটাব বিঘিনি ৰাজন মই এতিয়া আহিলোহে এই শুনা শুনা কংস ৰাজ মোহৰ বচন কি বচন দেৱৰখী এই অতি শীঘ্ৰে আহি আছে কোন আহিছে দেৱৰখী এই অতি শীঘ্ৰে আহি আছে দৈৱকী নন্দন এই শুনা শুনা কংস ৰাজ মোহৰ বচন এই অতি শীঘ্ৰে আহি আছে এই অতি শীঘ্ৰে আহি আছে এই অতি শীঘ্ৰে আহি আছে দৈৱকী নন্দন অতি শীঘ্ৰে আহি আছে দৈৱকী নন্দন দেৱৰখী অতি শীঘ্ৰে আহি আছে দৈৱকী নন্দন দেৱৰখী নাৰায়ণ দেৱৰখী ৰাজন তুমি কোমল নহব মই পাষাণ হ'ম পাষাণ হোৱা ৰাজন বন্দী কৰা বসুদেৱ দৈৱকী বন্দী কৰা তোমাৰ বৃদ্ধ পিতা উগ্ৰসেন পলম নকৰিবা ৰাজন বিলম্বই ঘটাব বিঘিনি পলম নকৰিবা ৰাজন বিলম্বই পলম নকৰিবা ৰাজন বিলম্বই ঘটাব বিঘিনি মৃত্যুৰ বিভীষিকাই মোক চাৰিওফালৰ পৰা আঁকোৰি ধৰিছে মৃত্যুক ৰুধিবৰ বাবে মৰণ যজ্ঞ মই কৰিছো আৰম্ভ কিন্তু কেইজনমান বিশ্বস্ত কৰ্মচাৰীৰ বাদে সমগ্ৰ ত্ৰিভুৱনে আজি কামনা কৰে অচিৰতেই কংসৰ মৰণ কিন্তু এই কংসৰ মৰণ জানো ইমান সহজ তাই নাই মৃত্যুক জয় কৰি মই হম মৃত্যুঞ্জয়ী মই হম মৃত্যুঞ্জয়ী মই হম অবিনাশী কংস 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 ভুল কৰিছো মই মহা ভুল কৰিছো এই ভুলৰ মই কৰিম সংশোধন কি ভুলৰ সংশোধন কৰিবি ঔ কংস এই কবিতা তুমি ইয়ালৈ কিয় আহিলা মই আহিছো পিতৃ হৈ তোক কাতৰ অনুৰোধ কৰিবলৈ বসুদেৱ দৈৱকীক তই আৰু কষ্ট নিদিবি ঔ কংস তই আৰু কষ্ট নিদিবি দৈৱকী মহাসতী আৰু বসুদেৱ হৈছে সন্ত সমাজৰ এজন শ্ৰেষ্ঠ মহন্ত তেওঁলোকক অন্যায় কৰি কিয় মিছাতে মহা
পাপত লিপ্ত হব। পাপ হা? আৰু সেই পাপৰ ভয়তে এই কংসই কাল সৰ্পক মূৰৰ ওপৰত তুলি কি সকাতৰে ভিক্ষা মাগিব লাগিব। যোৱা যোৱা পিতা, তোমাৰ সততাৰ মোৰ কোনো নাই প্ৰয়োজন। মই তোক সততা কৰিছো। তুমি কৰিছা সততা। মই তোমাৰ পুত্ৰ আৰু তোমাৰ সেই ভগৱান মোৰ শত্ৰু। তেনেস্থলত সততা নকৰি কি মিত্ৰতা কৰিলা পিতা? হৰা পিতা, শুন, ৰজা মই ৰাজসিংহাসন মোৰ দ্বাৰা পৰিচালিত হ'ব এই মথুৰাৰ প্ৰজা। শুন, শুন তেন্তে গৰ্বিত কংস, তোৰ এই অহংকাৰতে এদিন তই নিজেই ধ্বংস হবি। এই বৃদ্ধ, আহিব আহিব নৰ ৰূপে নাৰায়ণ, এই মথুৰাপুৰীত তোক ৰুধিবৰ হেতু অচিৰে হবি তই ধ্বংস। বৃদ্ধ, এই তোৰ এই বৃদ্ধ পিতাই প্ৰাণ ভৰি দিছো হবি। বন্ধ কৰি লৈ অনা হৈছে বসুদেৱ তৈপকীক। বসুদেৱ, সত্য পালি দিয়া তোমাৰ প্ৰথম সন্তানক। উহ, ভগৱান, দাদা কিয় তুমি হলাই ইমান নিষ্ঠুৰ? ধৰো তোজো চৰণ দিয়া দিয়া ভিক্ষা দা মোৰ প্ৰথম সন্তানৰ দাদা, তিৰুতাৰ চকুৰ পানীৰে এই কংসক কৰ্তব্য বিমুখ কৰিব। দে তৈপকী সন্তান দে, নিদিও দাদা, তৈপকী সন্তান দে, নিদিও দাদা, তুমি এপন তৈপকী সন্তান দে। দিয়া দাদা, তুমি আকাশৰ কপটীয়া দেৱতা, পৃথিৱীৰ মনুষ্য, আজি কংসই নিজ মৃত্যুক নিজেই কিদৰে কৰিছে হিংসেক। দাদা মহাকাল বৈৰী, কীৰ্তিমান লুপ্ত কালৰ গৰ্ভ। বেশ কথা, সেই মুহূৰ্ততে মই ইহঁত দুটাক নিঃশেষ কৰো। ভগৱান, তুমি এতিয়াও নীৰৱে আছা? এই প্ৰাণী দুটিকো হত্যা কৰি তোৰ অতৃপ্ত ক্ষুধা পূৰণ কৰ। তোৰ অতৃপ্ত ক্ষুধা পূৰণ কৰ। এই বৃদ্ধ, মুখ সংযত কৰি কথা কবি। যদি নিজৰ মংগল কামনা কৰ তেন্তে বাতুলৰ পলা বন্ধ কৰি ইয়াৰ পৰা আঁতৰি যা, নহলে কি কৰিবি? নহলে আজি এই পাষাণ কংকই লাঘৱ কৰিব পিতৃৰ সন্মান। তেনে বাক্য উচ্চাৰণ কৰিবলৈ তোৰ লজ্জাবোৰ নহল অলপো? কোনে পাতিছিল তোক মথুৰাৰ ৰঘুপতি? পিতা, কোনে দিছিল তোক সেই ক্ষীৰৰ ৰাজমুকুট আৰু এই পবিত্ৰ মথুৰাপুৰীৰ ৰাজসিংহাসন? তই পিতৃক কৰিব খুজিছ অপ্ৰমাণ আৰু ঘৃণিত দৃশ্য কুলাঙ্গাৰ। তোৰ মুখ চাওঁ আৰু
কালকেতু মহারাজ তুরন্তে বন্দী করা এই বৃদ্ধক। সাৱধান কালকেতু আৰু এখোজো আগবাঢ়ি নাহিবা মহারাজ কালকেতু ভয় নাই কালকেতু। এই চাল্লা বল বল বৃদ্ধ এই বল বল নাই নেকি কিমাননো পহৰি কৰিম পহৰি কৰি মোৰ জীৱনটোৱে সংসাৰ আগবঢ়াব পৰা নাই মিতা দৈৱকী কাৰাগাৰত মিতা জন্ম হৈছে অ। হাবলং কাৰাগাৰত অমিত ভাই গৰ্ভৱতী হৈছে মিতা মিতা বসুদেৱ হৈছে নি দৈৱকী হৈছে মিতা আৰু আমাৰ কি সংসাৰ পহৰি কৰি থাকোতে আমাৰ নিজৰ সংসাৰ পাহৰি গলো থাকি হলো মিতা মিতা মই এই সুবৰ্ণগড় ফালে পহৰি দিম মই তেনেহলে পদুমী ঘৰত পঢ়া দিম মিতা মিতা বতৰটো চাচোন কেনেকুৱা ঢেৰেকণি বিজুলী মাৰিছে নে কি হব মাৰিছে কুকুৰে ভুকিছে কুকুৰটোৱে ভুকিছে দীপকো এনেকে ভুকিছে মিতা বৰ জোৰত মাৰিছে হয় অংশ কাৰাগাৰত মাৰিছে নে নাই বাৰু বেলেগত মাৰিছে বেলেগতে মাৰিছে নেকি ঐ বতাহো আহিছে মিতা বতাহো মাৰিছে বতাহ অলপ শুইয়ে লওঁ নেকি ভাগৰো লাগিছে বতাহৰ লগতে ধুমুহাও আহিছে মিতা আহিছে এই দুপনিশাখন পহৰা দি আমনি আহিছে আমি অলপ শুই লওঁ মিতা কি অতি আচৰিত হাতৰ শিকলি আপোনা আপুনি পৰিল সুলকি টান বন্ধনৰ পৰা নিষ্ঠুৰ ৰাজাৰ কোনে যেন অকস্মাতে কৰি দিয়ে মুক্তিৰ বিন্ধান অলৌকিক সকলো ঘটনা বাহিৰত দবা পিতা শিল বৰষুণ প্ৰকৃতিও ভীষণ কালৰূপ ধৰিছে সৃষ্টি যেন ধ্বংস হৈ প্ৰতি মুহূৰ্ততে ভিতৰত মই আৰু দৈৱকী মাথোন আছো যেন দুটি প্ৰাণী সৃষ্টিত কেৱল অন্ধকাৰ কাৰাগাৰীটো
সিও হয় এবে দেৱৰ মন্দিৰ। ৰাশি ৰাশি ফুলৰ সুঘ্ৰাণ, ধূপ ধূনা চন্দনৰ সুগন্ধই সুশোভিত কৰে চৌপাশ। দৈৱকী, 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 নাট লোৱা লোৱা নাট, দৈৱকী, পুত্ৰ ৰত্ন দিলো উপহাৰ। দিয়া লোৱা নাট, আমাৰ পুত্ৰ লোৱা নাট। কতা বাছা বাছা বাছা, কতা কথা পুত্ৰ মোৰ। দুখুনীৰ বুকু সুদা কৰি ঝিলিকিৰ শূন্যৰ কোলাম। এয়া যেন আমাৰ সহস্ৰ জনমৰ পুণ্যৰ ফল দৈৱকী। নাট ভাগ্য দৈব কীত ভৈলায়ব তার শঙ্খ চক্ৰ গদা পদ্ম করত তোমার পীত বস্ত্রে শুভে আতি শ্যামকলে বর কমলনু সন সারু অরুণয়ধর হে চিৰসুন্দৰ, হে চিৰবাঞ্ছিত, বিশ্বৰ সকলো জ্যোতি একত্ৰিত কৰি সন্মুখত তুমি আহি দিলা দেখা। ভুৱন মোহন ৰূপ দেখাই তোমাৰ বহুদেৱ দৈৱকীৰ সহস্ৰ জনমৰ মুহূৰ্ততে কৰিলা সাৰ্থক। প্ৰভু, তোমাহেন বিশ্বজনকৰ হবলৈ উপযুক্ত জনক জননী কিবা শক্তি আছে আমাৰ? ক্ষুদ্ৰ, অতি ক্ষুদ্ৰ আমি। হে বীৰা, হে কল্যাণময়, নিজ গুণে তুষ্ট হৈ বৰশী কৰোণা ধাৰা ধাৰা হাৰে মেলি দিছা যে সৌভাগ্যৰ দুৱাৰ আমাৰ। পুত্ৰ ভাবে মোক ধৰিলা সাৱটি,
মাতৃভাৱে ললো মই বুকুত সুমুৱাই সামৰা সামৰা তজু চকু চাত মাৰি ধৰা জ্যোতি জগতৰ পুত্ৰৰূপে নয়নৰ মণিৰূপে মোৰ বুকুলৈ আহা পুনৰবাৰ স্থিতি লোৱা এই জৈৱকীৰ কোলা প্ৰভু দৈৱকীৰ মনোবাঞ্ছা পূৰ্ণ কৰা পুত্ৰৰূপে দিয়া দৰ্শন বুকুৰ মানিক মোৰ বংশৰ পদুম ফুল মোৰ সদেহত তুমি দিলা দৈৱকীৰ হীৰাই হীৰাই কি যে ঢালি দিলা অমৃতৰ সুৰ সঞ্জীৱিত হ'ল মৃত প্ৰাণ ভাগ্যৱতী তুমি দৈৱকী অনাথ দিয়া দিয়া মোক সৌভাগ্যৰ ভাগ লোৱা নাথ লমন প্ৰাণ ভৰি পুত্ৰক এবাৰ লোৱা নাথ তুমি কান্দিছা কিবা হেতু আনন্দত বিষাদৰ ৰেখা গুচোৱা মুখৰ পৰা ৰিহাৰ আচল কান্দা তুমিও লগতে কান্দা কান্দি চকুলোৰে মজিব ভাবা সেই ৰাক্ষসী মুহূৰ্ত খন্তেক পাছতে আহি হ'ব উপস্থিত ভাতৃ মোৰ মহাকাল সাক্ষাৎ সময় কিয় বাছা জন্ম ললি খন্তেকৰ হেতু কিবা হেতু স্থিতি ললি দৈৱকীৰ গৰ্ভ আমাৰ পাপৰ ফল পূৰ্বৰ জন্মৰ দেৱতাৰ সাহ লাগি পৰি যায় আজি সোণৰ সংসাৰ আমাৰ নাহিলিকে লৈ শুন দীৰ্ঘজীৱী হয় সোণৰ পুতলি যাদু কিয়নো আহিলি এইটো কণীৰ ঘৰে ভাই আছে শত্ৰু মোৰ ৰাতি দিনে মেৰে চৰ পলুৱাই থম কোন দেখে না পলুৱাই থম কোন দেখে ৰাতিটো উপায় দৈৱকী পুৱাৰে মাৰিব এচটা শিলতে
বসুদেৱ জন্মিছে মৃত্যুঞ্জয় অমৰ সন্তান বুকুত সোমোৱাই লৈ পুত্ৰক তোমাৰ খোজ লোৱা গকুলৰ ফালে গকুলৰ নন্দৰ ঘৰত উপজিছে যোগমায়া যোৱা শীঘ্ৰে যোৱা সুবৰ্ণ সুযোগ আনাগৈ যোগমায়াক পুত্ৰক সলাই আনাগৈ যোগমায়াক পুত্ৰক সলাই আনাগৈ যোগমায়াক পুত্ৰক সলাই শুনিলা দৈৱকী অনাথ পুনৰবাৰ দৈৱবাণী শুনিলা দৈৱকী অনাথ দিয়া দিয়া আমাৰ পুত্ৰ নাথ নিয়ানাথ কি কৰিব পাৰে কংস দুৰাচাৰে নিয়ানাথ নাই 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 মাছা নাই নাই নাথ নাপাইলো দশমা খবৰি লালিতে নাপাইলো পালিতে নাপাইলো ঘূৰয় অন্ধকাৰে কংসৰ কাৰাগাৰে ঘূৰয় অন্ধকাৰে ভুঞ্জিলো কতনি মোৰে বাসাধ মোৰে বাসাধ কৰিয়া সুন্দৰ কিয় উপজিলি সৈগতি পুত্ৰ মাৰিলা চাৰি
ছয়গুটি পুত্ৰ মাৰিলা আচাৰি কিষতে থাকো মই চাই ও মোৰে বাচাধন করিয়া সুন্দৰ ও মোৰে বাচাধন কৰিয়া সুন্দৰ কিয় উপজিলি বাসাধন কৰিয়া সুন্দৰ কিয় উপজিলি ৰাতিটো পুৱালে কংসই মাৰিব মেলা নকপাত দেখি ভয়ে যমুনা আপুনি দিলা বাট বৰিষে কণিকা মেঘে ওপৰত গৰজে ফনাই ধৰিয়া ছত্ৰ আৰিষৰ পৰাজে ঐ ঐ ঐ কোন কোন
উৰণ বুৰণ গজন আৰু ভ্ৰমণ যদিও বা জগতৰ জীৱ যত মানে সকলোৱে বহা সুখেৰে নিদ্ৰাৰ কোলাত লৈছে শয়ন দুৰ্ভকীয়া কংসময় নাই মোৰ কপালত সেই সুখ ভোগ দুগ্ধ ফেন সমকোমল শয্যাত লওঁ বুলি নিদ্ৰাত শয়ন মুদিলেই তুই চক্ষুবোৰ দখুটি খেতে খাপাওঁ কিতান্ত সদৃশ শিৰা তুলমি থকা তীক্ষ্ণ তৰোৱাল সিউজে তই পকীৰ কৰ্ফজাত হস্তম সন্তান যাম নেকি মই কাৰাগাৰলৈ চাবলৈ প্ৰাণৰ বৈৰিক মোৰ মহারাজ মহারাজ কোন মই কালকেতু মহারাজ নাই মিছা মই কালকেতু মহারাজ মোক বিশ্বাস কৰক কালকেতু হয় মহারাজ ইমান ৰাতি কালকেতু কালকেতু মহারাজ মোক বিশ্বাস কৰক মিছা মই কালকেতু মহারাজ মোক বিশ্বাস কৰক আজি মোক চিনিব পৰা নাই মহারাজ চিনিছো কালকেতু হয় মহারাজ কালকেতু মহারাজ আজি অষ্টমী তিথি হয় মহারাজ তেন্তে আজি মোৰ প্ৰাণৰ বৈৰী জন্মিছে জন্মিলেও ভয় কিহৰ দেৱতাৰ দৈত্যবাণী আৰু দেৱৰ্ষি নাৰদে কৈ যোৱা কথা তোমাৰ মনত আছে কালকেতু আছে মহারাজ বিশ্ব ধ্বংসকাৰী কংসময় মোৰ দ্বাৰা বিফল হ'ব সেই দেৱতাৰ দৈত্যবাণী সি এতিয়াও জীয়াই আছে নাই মহারাজ সি মৰিছে অসম্ভৱ কংসৰ প্ৰাণৰ বৈৰী ইমান সহজতে মৰিব নোৱাৰে দেৱতাবিলাক মহাৰাজৰ হিতাকাংক্ষী নহয় কেৱল মহাৰাজক প্ৰতাৰণাহে কৰিব জানে আৰু কালকেতুক কালকেতুক প্ৰতাৰণা কৰিব পৰা নাই মহাৰাজ সেই নিমিত্তে আজি ৰাজ্যত যিমান শিশুৱে জন্মগ্ৰহণ কৰিছে তাক মাতৃৰ বুকুৰ পৰা টানি আজুৰি আনি শিৰত আচাৰি আচাৰি বধ উত্তম
কালকেতু আৰু কাৰাগাৰত তালৈকে গৈছিল এখন উত্তপ্ত অখিল কি দেখিলা কালকেতু ইয়াকে আশা কৰিছে যদি কোনোবা শত্ৰুৱে জন্মগ্ৰহণ কৰিছে তাক মাতৃৰ বুকুৰ পৰা টানি আজুৰি আনি শিলত সৰি বধ কৰিলা কালকেতু নাই কৰা মহাৰাজ নাই কৰা আই কাপুৰুষ ফিৰো সিজে মাতৃৰ গৰ্ভ অন্তৰালত বহি মোলৈকে চাই খিলখিলকৈ হাঁহিব লাগিছে তাক মাতৃ গৰ্ভৰ পৰা আজুৰি আনি শিলত আচাৰি তাৰ পৰিৱৰ্তে আজি তোকেই বধ কৰিম মই তই পকীৰ কন্যা সন্তানহে মহাৰাজ কন্যা সন্তান হয় মহাৰাজ কন্যা সন্তান নাই সি হৈছে দেৱতাৰ চক্ৰান্ত কন্যাই হওক বা পুত্ৰই হওক সিজে দৈপকীৰ গৰ্ভজাত অষ্টম সন্তান লৈ যোৱা কালকেতু মোক কাৰাগাৰলৈ মই নিজেই যাম কাৰাগাৰলৈ বলা কালকেতু এইফালে নহয় মহাৰাজ এইফালেহে কালকেতু মোক লৈ যোৱা মোৰ কথা মিছা নহয় হজনী দৈপকীৰ কুলত কন্যা সন্তানহে পুত্ৰই হওক বা কন্যাই হওক সিজে দৈপকীৰ গৰ্ভজাত অষ্টম সন্তান দে দৈপকী সন্তান দে নিদিওঁ দাদা দে দৈপকী সন্তান দে নিদিওঁ দাদা ঠিক কৰি ছটা অজান শিশুৰ ৰাক্ষসৰ দৰে ডিঙি চেপি হত্যা কৰিলা তোমাক অলপো বাধা দিয়া নাছিলো দাদা এতিয়া এই কন্যা সন্তানটো আচল পাতি ভিক্ষা মাগিছো দাদা তুমি ইয়াক বধ নকৰিবা দাদা ইয়াৰ পৰা তোমাৰ একো অপকাৰ নহয় তুমি ইয়াক বধ নকৰিবা দাদা তুমি ইয়াক বধ নকৰিবা দিয়া দাদা মোক ঘূৰাই দিয়া মোক বিমুখ নকৰিবা দাদা সুন্দৰ অভিনয় তিৰোতাৰ চকুৰ পানীৰে কংসক কৰ্তব্য বিমুখ কৰিব দে দৈপকী সন্তান দে দাদা মোক বিমুখ নকৰিবা দাদা নিদিওঁ দাদা দে দৈপকী সন্তান দে নিদিওঁ দাদা নিদিয় কালকেতু মহাৰাজ নিদিয়ে মহাৰাজ তুমি ইয়াক বধ নকৰিবা এই যে কন্যা সন্তান দে দৈপকী সন্তান নিদিওঁ দে দাদা দৈপকী সন্তান দে নিদিওঁ দাদা নিদিয় নিদিওঁ দাদা দাদা দে দৈপকী সন্তান দে নিদিওঁ দাদা তুমি ইয়াক বধ নকৰিবা দাদা নিদিওঁ নিদিয় দাদা দাদা তুমি ইয়াক বধ নকৰিবা দাদা তুমি বধ নকৰিবা দাদা তুমি ইয়াক বধ নকৰিবা দিয়া দাদা তই কংস কেতিয়া চিনিয়েই নেপালি ইবোৰ প্ৰাণৰ বৈৰী কি হল বসুদেৱ তুমি দেখোন প্ৰস্থৰ মূৰ্তিৰ দৰে চায়েই থাকিলা এই দুচকুৰে নিমিষ নমৰালৈকে 6টি পুত্ৰৰ মৃত্যু চাইছো
চকুৰে সতী দেৱশিশুৰ মৃত্যু চাইছো, আজিও ঠিক সেইদৰে চাম কংস। ইবোৰ প্ৰাণৰ বৈৰী কালকেতু মহাৰাজ! ইবোৰ প্ৰাণৰ বৈৰী আকাশৰ কপত ইয়াতে পতা পৃথিৱীৰ মনুষ্য চাও আজি এই কন্যা সন্ততিক মোৰ হাতৰ পৰা কোনে ৰক্ষা কৰে। দাদা সংহাৰ কৰিবি মোক কিবা সাধ্যটো বৃথা চেষ্টা বৃথা হ'ল সকলো যতন য'তে ত'তে মাজ নিথাকানি উপজিছে নিৰাপদে প্ৰাণ মৃত্যুৰ বাৰিষাৰ বেগৱতী নদী কিদৰে ৰধিবি মূৰ্খতই বালিৰ ভেটালি কিদৰে ৰধিবি মূৰ্খতই বালিৰ ভেটালি দেৱতাৰ তীব্ৰ কঞ্চনাই শক্তি খেল সমবিন্ধে কংসৰ বুকুত জ্বলি গ'ল পুৰি গ'ল আজি মোৰ সমগ্ৰ শৰীৰ। মহারাজ দিয়া তোমার বাহুর আশ্রয়।